সিহঁতৰ লগত মই তলত আছিলোঁ, মানে প্ৰটেকশ্যন দি আছিলোঁ। তেনেকুৱাতে মানে পুৰা ব্লেংক ফায়াৰিং হৈছিলে। ব্লেংক ফায়াৰিং নকৰিলে হয় মানে, আমাৰ ছাৰসকলৰ গালে বহুত ডাঙৰ ডাঙৰ পাথৰ মাৰিছে, দা দলিয়াইছে। ময়ো তাতে আছিলোঁ, থাকোঁতে নকৰিব নকৰিব বুলি কওঁতে মানে মহিলাসকলে মানে দা মাৰিছিলে, দা অঁতৰাই দিলোঁ, দিওঁতে মস্ত মানে পাথৰ শিল মোৰ মানে ভৰিলে মাৰি দিলোঁ। মহিলা বহুত আছে তেওঁলোকৰ মহিলা বহুত আছিলে, মানে বহুত বেয়াকৈ অত্যাচাৰ কৰিছে আৰু। আমি একো হাত উঠোৱা নাই, তথাপি আমাক ছাৰসকলে কৈ আছে একো নকৰিবা একো নকৰিবা, আমি কোনেও হাত উঠোৱা নাই। তেওঁলোকে মানে এনেকৈ গৰু কোবো আদি কোবাইছে, মানে আমাৰ জোৱান, আমাৰ মহিলা আৰক্ষী কনিষ্টেবল। মই মানে অলপ ইয়াতে দুখ পাইছোঁ, ফলাখিল যে অলপ প্ৰব্লেম হৈছে। ছাৰহঁতৰ লগত মই তলত আছিলোঁ, মানে প্ৰটেকশ্যন দি আছিলোঁ। তেনেকুৱাতে মানে পুৰা ব্লেংক ফায়াৰিং হৈছিলে। ব্লেংক ফায়াৰিং নকৰিলে হয় মানে, আমাৰ ছাৰসকলৰ গালে বহুত ডাঙৰ ডাঙৰ পাথৰ মাৰিছে, দা দলিয়াইছে। ময়ো তাতে আছিলোঁ, থাকোঁতে নকৰিব নকৰিব বুলি কওঁতে মানে মহিলাসকলে মানে দা মাৰিছিলে, দা অঁতৰাই দিলোঁ, দিওঁতে মস্ত মানে পাথৰ শিল মোৰ মানে ভৰিলে মাৰি দিলোঁ। মহিলা বহুত আছে তেওঁলোকৰ মহিলা বহুত আছিলে, মানে বহুত বেয়াকৈ অত্যাচাৰ কৰিছে আৰু। আমি একো হাত উঠোৱা নাই, তথাপি আমাক ছাৰসকলে কৈ আছে একো নকৰিবা একো নকৰিবা, আমি কোনেও হাত উঠোৱা নাই। তেওঁলোকে মানে এনেকৈ গৰু কোবো আদি কোবাইছে, মানে আমাৰ জোৱান, আমাৰ মহিলা আৰক্ষী কনিষ্টেবল। মই মানে অলপ ইয়াতে দুখ পাইছোঁ, ফলাখিল যে অলপ প্ৰব্লেম হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।